নমস্কার, শিক্ষক নিযুক্তি DEE LP UP ছেকেণ্ড ফেজ লৈ দুটা গ্ৰুপৰ সৃষ্টি হৈছে। এটা গ্ৰুপে কৈছে ছেকেণ্ড ফেজ লাগে আৰু এটা গ্ৰুপে কৈছে নতুন টেট পাতিব লাগে আৰু তাৰ পাছতহে নিযুক্তি দিব লাগে। কিন্তু ইয়াৰ মাজত দুয়োটা গ্ৰুপেই তেওঁলোকৰ ঠাইত উচিত। কথাটো হ'ল কেইটামান প্ৰশ্নৰ, কাৰণ নিযুক্তিৰ পিছৰ পৰাই বহুতকেইটা পোষ্ট খালী ৰৈ গৈছে। বহুতে GT আৰু PGT পোষ্টত ছিলেক্ট হৈছে, তেওঁলোকৰ নাম LP আৰু UPত আছে। সেই ৰৈ যোৱা পোষ্টসমূহ প্ৰাপ্য কোন, এইটো এটা প্ৰশ্ন আহি গৈছে। যি পোষ্টসমূহ তেওঁলোক প্ৰাপ্য নতুন টেট হ'লে তেওঁলোকে পাবনে? নতুন টেট হ'ব লাগে, নিশ্চয় হ'ব লাগে, আৰু নতুন পোষ্ট ওলাব আৰু নতুন বহুতে পাব। কিন্তু যিসকলে অলপ কম নম্বৰৰ কাৰণে পোৱা নাই, তেওঁলোকৰ কাৰণে কোনটো উচিত, নতুন টেট পাতা নে ছেকেণ্ড ফেজ দিয়া? আপোনালোকৰ মতামতটো কি জনাব কমেণ্ট কৰি।